আজি তিনি মাহ হ'ল, বহাবই পোৱা নাই অ' তহঁতক যে মই দহটাত অনলাইন ক্লাছ ল'ম দেই, এই তহঁতি সোনকালে থাকিবি দেই, সোনকালে ৰেডি হৈ থাকিবি দেই, চাৰে দহটাত লৈ লওঁ। কি কি কথা কোৱাহে, মোক কাৰ লগত শুন তোমাৰ গেৰি কচোন, হা এই গৰমখনত মোৰ আজি জ্বৰ গম পাইছা, কালি ৰাতিপুৱা পূৰা জ্বৰ, মই এতিয়া চ দুপৰীয়া এখন শুনি আছোঁ, মানে ইমান জ্বৰ খেলি উঠিছে নাজানো, ভগৱানে কি মোক বিপদ দিছে, কৰোণা হৈছে হৈছে নে কি হৈছে মই গম নাপাওঁ, নাজানো হৈছে ন, মোৰ গাটো বৰ বেয়া লাগিছে আজি, সেইটো কাৰণেতো শুই আছো, তোমাৰ বাহিৰে মোৰ কোনো বেলেগ কলিতা নাই অ', তুমিয়ে একমাত্ৰ, চোৱা চাঙৰ তলত মেকুৰী পোৱালি, তুমিয়ে মোৰ মাৰ বোৱাৰী বুজিছা, হ'ব হ'ব হ'ব, মই অনলাইন আহি আছোঁ, ৰ'বা মই মুখখন অকণমান ধুই আহোঁ দেই, মই তোমাক পাছত কল কৰি আছোঁ, অনলাইন আহি কল কৰি আছোঁ, হ'ব দেই, ঠিক আছে, অঁ থেংক ইউ দেই। গুড মৰ্ণিং গুড মৰ্ণিং, এই তুমি আহিলা এতিয়া বাকী গা ধৰি নাহা যে, অঁ ছাৰ আহিলে গুড মৰ্ণিং, এই ছাৰ মই কিতাপ পত্ৰ লৈ ৰেডি আছো, অঁ হয় ছাৰ ইহঁতি মই ফোন কৰিছোঁ, ইহঁতি আহি আছে, নাই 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 গাড়ীত মটৰত আহিব নে কিহত আহিব নাজানো, কিন্তু ইহঁতি ছাৰ আহি আছে অতি সোনকালে আহি আছে, অকণমান ৰৈ দিয়া আৰু তেহেঁতকেইটা আহি আহিলে আহি লওক আহি লওক, এই গাড়ী গাধকেইটা আহি লওক আহি লওক, অহাৰ পিছত কৈ দিম আৰু, এই যে কোনোবা এটা ওলাইছে সেইটো গাধকেইটো, এইটো কোননো বাৰু এইটো চোৰটো, তাই তাইয়ে গোটেইটো মিৰাই আৰু এইটো, হে এই এইটো নামটো কি এই এ ছাৰ মোক চিনিব নাই নি আপুনি, এই ডিম্পু যে ডিম্পু, এই এইটো ক্লাছত দেখোন আপুনি মোক গালি দিয়ে থাকে, এতিয়া চিনিয়ে নাই পোৱা নে, ও তে গাধ তোৰ বহি আৰু নানিলি নে কি, লোকপাললৈ লিখিম বুলি ভাবিছে নেকি ঘৰটো, আনিছো
सर आम आज माँ मार इतने गाँवलिया जगत तो इतने नेटवर्क प्रब्लेम आलोप सर सर अपना देखा ना सर सर ओ सर सर ओ सर सर आम देखी से सर सर मैं पढ़ा दी किताब मिल लो सर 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 अपना मात तो अहान है सर भल्के सर रो रही गई सर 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 देखा ना सर अपनी सर उलुए ना इंटरनेट
no. Next class to Ivy no hair, I'll take Tata Bangu.